কংগ্ৰেছ দলটো এনেকুৱা এটা দল, তো নিজৰ মাজতেই হাই কাজিয়া বাদ বিসম্বাদ এইবিলাক চলি থাকে। তাতে লগত জানো তেওঁলোকে বেলেগ পাৰ্টিক লৈ নিৰ্বাচনৰ মুখামুখি হ'ব পাৰে। এইটো যেতিয়া 11টা দল লগ খোৱাৰ কথা সংবাদ মাধ্যমত প্ৰচাৰ হৈছিল তেতিয়া আমি ভাবিছিলোঁ যে তেওঁলোক একেলগ হ'ব নোৱাৰে। আৰু সেইকাৰণেই সৌ সিদিনা গোলাঘাটত যি আমাৰ 39 সংখ্যক প্ৰতিষ্ঠা দিৱস হৈছিল, অনুষ্ঠিত হৈছিল, তাতে মই কৈছিলোঁ যে তেওঁলোকে প্ৰথম মানে ভাৰতজোৰো কৰাৰ আগতে 11টা দল লগ লগাৰ আগতে তো কংগ্ৰেছ জোৰো যাত্ৰা এটা কৰা উচিত। তো সেইটোৱে হৈছে